ষ্ট্ৰেটেজিকে ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম। আজি আমি আলোচনা কৰিম আসাম পুলিচৰ যিটো জিঅ'গ্ৰাফি টপিক আছে, আসাম জিঅ'গ্ৰাফিৰ ওপৰত কেইটামান এম চি কিউ লৈ আনিছোঁ। এই দহটা এম চি কিউৰ ভিতৰত আপুনি কেইটা স্ক'ৰ কৰিব পাৰিছে তলত কমেণ্ট কৰি জনাব, আৰু এইটো এটা এম চি কিউ টেষ্ট হয়। চ' লেটছ বিগিন। ফাৰ্ষ্ট কুৱেশ্যন হৈছে, আপুনি দেখিবই পাৰিছে, হোৱাট পাৰ্চেণ্টেজ অফ টোটেল এৰিয়া অফ আসাম ইন আণ্ডাৰ ফৰেষ্ট? অপশ্যন এ 21%, অপশ্যন বি 34%, অপশ্যন চি 42%, অপশ্যন ডি 27%। ইয়াৰ ভিতৰত কোনটো কাৰেক্ট হ'ব? নিশ্চয় আপুনি উত্তৰটো দিব পাৰিছে। অপশ্যন বি ইজ কাৰেক্ট, 34%। কুৱেশ্যন নম্বৰ, আৰু যদি এইটো মাটিকালি হিচাপত যদি আপুনি চাব বিচাৰে, আমাৰ অসমৰ ফৰেষ্টত কিমান এৰিয়া মাটি আছে, তেনেহ'লে 26,832 স্কুৱাৰ কিলোমিটাৰ একৰ্ডিং। কুৱেশ্যন নম্বৰ টু, ইন হুইচ ইয়াৰ আসামিজ ৱাজ এডপ্টেড এজ দ্য অফিচিয়েল লেংগুৱেজ অফ আসাম? অপশ্যন এ 1985, অপশ্যন বি 1971, অপশ্যন চি 1947, অপশ্যন ডি 1960। ইয়াৰ ভিতৰত কোনটো কাৰেক্ট আনচাৰ হ'ব? অপশ্যন ডি 1960। আশা কৰোঁ সকলোৱে উত্তৰটো দিব পাৰিছা। নেক্সট কুৱেশ্যন, ইন ইণ্ডিয়া দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ ইজ আলমষ্ট ডেজ কে এম লং? অপশ্যন এ 900 কিলোমিটাৰ, অপশ্যন বি 1000 কিলোমিটাৰ, অপশ্যন চি 1500 কিলোমিটাৰ, অপশ্যন ডি 2100 কিলোমিটাৰ। কিমান হ'ব? অপশ্যন এ 900 কিলোমিটাৰ। আশা কৰোঁ সকলোৱে উত্তৰটো দিব পাৰিছা। কুৱেশ্যন নম্বৰ ফ'ৰ, হুইচ অফ দ্য ফ'লোয়িং নৰ্থ ইষ্ট ষ্টেট শ্বেয়াৰ দ্য শ্বৰ্টেষ্ট বাউণ্ডাৰী উইথ আসাম? অপশ্যন এ নাগালেণ্ড, অপশ্যন বি মিজোৰাম, অপশ্যন চি ত্ৰিপুৰা, অপশ্যন ডি মণিপুৰ। আশা কৰোঁ সকলোৱে উত্তৰটো পাৰিবা সহজ অতি। অপশ্যন চি ত্ৰিপুৰা। কুৱেশ্যন নম্বৰ ছিক্স, ইন হুইচ ইয়াৰ টকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট ৱাজ ষ্টাব্লিছ? অপশ্যন এ 1903, অপশ্যন বি 1911, অপশ্যন চি 1924, অপশ্যন ডি 1941। ইয়াৰ ভিতৰত কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি 1912। নেক্সট কুৱেশ্যন, দ্য কাজিৰঙা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ অফ দ্য ফ'লোয়িং ইকুইজন? অপশ্যন এ ইন্দো ব্ৰহ্মেছ ইকুইজন, অপশ্যন বি ইন্দো মালায় ইকুইজন, অপশ্যন চি ইন্দো বাংলা ইকুইজন, অপশ্যন ডি ব্ৰহ্মপুত্ৰ ইকুইজন। ইয়াৰ ভিতৰত কোনটো কাৰেক্ট আনচাৰ হ'ব? বন্ধুসকল, ইয়াৰ ভিতৰত কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি ইন্দো মালায় ইকুইজন। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফ'লোয়িং ইজ এছ'চিয়েটেড উইথ বৰদলৈ চিলা ইন আসাম? অপশ্যন এ মনচুন ছেচন, অপশ্যন বি প্ৰি মনচুন ছেচন, অপশ্যন চি ৰেট্ৰেটিং মনচুন ছেচন, অপশ্যন ডি উইণ্টাৰ ছেচন। ইয়াৰ ভিতৰত কোনটো ছেচনত হয়? আমি সকলোৱে জানো প্ৰি মনচুন ছেচন। নেক্সট কুৱেশ্যন, জাঠিংগা ফেমাছ ফৰ মাছ ছুইচাইটেড অফ দ্য মাইগ্ৰেটৰী বাৰ্ডছ ইজ লোকেটেড ইন হুইচ দ্য ফ'লোয়িং ডিষ্ট্ৰিক্ট? অপশ্যন এ গোলাঘাট, অপশ্যন বি কাৰ্বি আংলং, অপশ্যন চি কাছাৰ, অপশ্যন ডি ডিমাহাচাও। ইয়াৰ ভিতৰত কোনটো কাৰেক্ট আনচাৰ হয়? দোস্ত, ইয়াৰ ভিতৰত কাৰেক্ট আনচাৰ হয় ডি ডিমাহাচাও। কুৱেশ্যন নম্বৰ নাইন, ইন হুইচ ইয়াৰ দ্য টি একশ্যন চেণ্টাৰ ইন গুৱাহাটী ৱাজ ষ্টাব্লিছ? অপশ্যন এ 1970, অপশ্যন বি 1971, অপশ্যন চি 1972, অপশ্যন ডি 1973। ইয়াৰ ভিতৰত দোস্ত কোনটো কাৰেক্ট আনচাৰ হয়? কাৰেক্ট আনচাৰ ইজ 1970। কুৱেশ্যন নম্বৰ টেন, আমচাং ৱাইল্ড লাইফ চেঞ্চুৰী ইজ লোকেটেড ইন হুইচ অফ দ্য ফ'লোয়িং ডিষ্ট্ৰিক্ট ইন আসাম? অপশ্যন এ কামৰূপ মেট্ৰ', অপশ্যন বি দৰং, অপশ্যন চি বৰপেটা, অপশ্যন ডি শোণিতপুৰ। ইয়াৰ ভিতৰত কোনটো কাৰেক্ট আনচাৰ হয়? কামৰূপ। কামৰূপত কি আছে? আমচাং ৱাইল্ড লাইফ চেঞ্চুৰী। তো দোস্ত, আপুনি ইয়াৰ ভিতৰত দহটাৰ ভিতৰত কেইটা শুদ্ধ উত্তৰ কৰিব পাৰিছে তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। থেংক ইউ। আৰু দোস্ত, যদি আপুনি এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ ছ' মাছ।